কান্দোনত ভাগি পৰিছে শুকুৰ আলি পোষ্টাৰ সামৰি ঘৰমুৱা হৈছে শুকুৰ লোকসভাৰ পাছত কলেজ নিৰ্বাচনতো পৰাজিত শুকুৰ হয় আপোনাৰ আমাৰ সকলোৰে চিনাকি শুকুৰৰ ভুকুৰ বেথাৰ কাহিনীয়ে লোকসভা নিৰ্বাচনত ধুবুৰী সমষ্টিৰ প্ৰাৰ্থী হৈ কথাৰে কামেৰে ৰাইজক মনোৰঞ্জনৰ খোৰাক দিয়া শুকুৰ আলিয়ে কান্দিছে কাৰণ তেওঁ আকৌ হাৰিছে লোকসভা নিৰ্বাচনত হাৰিও শুকুৰৰ ইমান দুখ লগা নাছিল যিমান দুখ কলেজৰ সাধাৰণ সম্পাদকৰ নিৰ্বাচনত হাৰি লাগিছে গৌৰীপুৰৰ ৰঙামাটি মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ নিৰ্বাচনত বিধ্বস্ত শুকুৰে কান্দি কাটি নিজৰ বেনাৰ পোষ্টাৰ জাপি কুচি কেমেৰাৰ পৰা দূৰে দূৰে থাকিয়েই ঘৰমুৱা হৈছে পৰাজয়ত বুকু ভাগি গৈছে শুকুৰৰ কিন্তু পৰাজিত হ'লেও লোকসভাৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰি পাছত কলেজৰ জি এছ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰা শুকুৰ আলিয়ে সম্ভৱতঃ ভাৰতৰ প্ৰথমজন ব্যক্তি ইউ এক অভিলেখে দিয়কচোন ৰঙামাটি কলেজৰ নিৰ্বাচনত এ বি এম চিৰ হৈ প্ৰতিদ্বন্দ্বিতাত নামি 633টা ভোটৰ শুকুৰে পালে 185টা ভোট ইউ ডি এছ এফৰ প্ৰাৰ্থী ফুলবৰ হুছেনে পালে 336টা ভোট এটা আনন্দ লাগিছে ফলাফল ঘোষণাৰ লগে লগে মুহূৰ্ততে কলেজ এৰিলে শুকুৰ আলি শুকুৰৰ প্ৰতিদ্বন্দ্বী পক্ষৰ মতে লোকসভা নিৰ্বাচনৰ পাছতে কলেজৰ নিৰ্বাচনত নমা শুকুৰ কোনো ফেক্টৰে নাছিল শুকুৰ আলি এনেকুৱা ইমান খাচ কেণ্ডিডেট প্ৰাৰ্থী নাছিল যিহেতু মানে হাৰিছে সেইকাৰণে মানে আমি এইটো ভাবিব লাগিব এনেকুৱা কথা নহয় তেওঁ এজন আমি তেওঁক জগাৰ বুলি মানো তেওঁক এজন ভাল প্ৰাৰ্থী বুলি আমিতো নাভাবোঁ কমচে কম কেমেৰাৰ সন্মুখত থকাত অভ্যস্ত শুকুৰ আলি কেমেৰাৰ পৰা দূৰলৈ গুচি গ'ল সাংসদো নহ'ল কলেজৰ জি এছ হোৱাৰো স্বপ্নভংগ হ'ল শুকুৰৰ বেজাৰ কিয় নালাগিব কওকচোন গৌৰীপুৰৰ পৰা হাফিজুৰ ৰহমানৰ ৰিপৰ্ট প্ৰাগ।